মই এজন সাৰৰ দোকানী। আমাৰ ইয়াতে খেতিয়কে চাবান স্মাৰ্ট কোম্পানী 200 নম্বৰ ধান খেতি কৰিছে। এইটো ধান কম দিনতে আহি যায়, কম দিন অইন ধানতকৈ এইটো ধান চাবান স্মাৰ্টৰ 200 নম্বৰ ধানটো কম দিনত পকি যায়। এই ধানটো কাটি আমাৰ খেতিয়কে আৰু এটা খেতি কৰিব পাৰে, এইটো কাৰণে অলপ সহজ। আৰু আমাৰ এইটো ধান বিঘাত 30 মোনতকৈ 30তকৈ 35 ইয়াৰ ভিতৰত ধানটো আহি যায়। আমাৰ উৎপাদনৰ বেছি অইন ধানতকৈ, অইন ধানতকৈ আমাৰ এইটো ধানত বেমাৰ আজাৰো সিমান নাই। গতিকে আমি খেতিয়কবিলাকে যদি এইটো ধান কৰোঁ আমাৰ উন্নতি হ'ব, বেছিভাগে গৰীব মানুহৰ কাৰণে এইটো ভাল। তো আমাৰ ইয়াৰ ফালে আমাৰ যিবিলাকে খেতি কৰিছে এইটো ধান খোৱাত বৰ ভাল, ভাতটো ভাল, এঠা নাই। থেংক ইউ।